মই এতিয়া আচলতে বেছি কথা ক'ব নোৱাৰোঁ, তথাপি মই এই স্কুলৰ একেবাৰে জন্ম লগ্নৰ পৰা জড়িত আছিলোঁ। ঘৰ দুৱাৰ যেতিয়া ঘৰ বান্ধে মোৰ দেউতা চন্দ্ৰীনাথ শৰ্মা, তেওঁ আছিল চেক্ৰেটৰী, আৰু তেওঁৰ লগতে দিবাকৰ গোস্বামী, হৰচহৰীয়া, তাৰপিছত খদচাব গাঁৱত এইবিলাক তেওঁৰ সহযোগী আছিল। আৰু গোটেই প্ৰায় মোৰ মনত থকাৰ পৰাই মই এই স্কুলৰ যেতিয়া এই স্কুল বান্ধিছিল, প্ৰথম পশ্চিমফালে আৰু উত্তৰফালে ঘৰ বান্ধিছিল, তেতিয়া মই সেই মিস্ত্ৰীৰ চাহ লৈ এজন মানুহৰ মাত্ৰ মই চাহ আনিব পাৰোঁ। মই সৰু তেতিয়া মই LP স্কুলত পঢ়ি আছোঁ, তেতিয়া এজন মানুহৰ চাহখিনি আনি দি থৈ মই আকৌ দ্বিতীয়বাৰ যাওঁ চাহ আনিবলৈ। সেইজনক আকৌ দেওঁ দি মই আকৌ মোৰ স্কুলত LP স্কুলত মই যাওঁ। সেই সময়ৰ পৰাই মই এই স্কুলখনৰ ওচৰৰ লগত মই বৰ জড়িত। মোৰ সহপাঠী বন্ধু বৰ্তমান আছে কদক চান্দ কাকতি, তেওঁ মই একেলগে ক্লাছ থ্ৰীৰ পৰা একেলগে পঢ়িছোঁ। 1957 চনত মঙলদৈ চেণ্টাৰত আমি পৰীক্ষা দিছোঁ তেওঁৰ লগতে। মই বেছিভাগ তেতিয়া চতুৰ্থ শ্ৰেণী আছিল, যিটো শ্ৰেণীয়ে বৃত্তি পৰীক্ষা দিছিল। এতিয়া মই প্ৰথমৰ পৰা তেতিয়া বৰকৈ আৰু সৰুকৈ আছিল নহয়, আৰু আমাৰ স্কুলখনৰ সৰু ঘৰ আছিল, গতিকে ৰাতিপুৱা দুটা শ্ৰেণী আৰম্ভ হৈছিল। সেই সময়টো আছিল 1953 চন। মই 1953 চন 52 চনত মই MA পৰীক্ষা ফাইনেল পৰীক্ষা দিছিলোঁ পাথৰীঘাটত, নাৱেৰে নদী পাৰ হৈ। তেতিয়া নাৱেৰে নদী পাৰ হ'বলগীয়া আছিল এই ননৈ নদী। তাৰপিছত 1953 চনৰ পৰীক্ষাৰ খবৰ নেদেওঁতে চেয়াৰমেন দেউতা চন্দ্ৰী শৰ্মাই মোৰ চাকৰিৰ কাগজ আনিলে, গতিকে মই দুনীয়া MB স্কুলত চাকৰিত সোমালোঁ। কি পাছ কৰিছিলে তেতিয়া? MA পাছ কৰিছোঁ মাত্ৰ, MA পাছ কৰিছোঁ। তাৰপিছত যেতিয়া সেই ছিক্সৰ পৰীক্ষাত বৃত্তি পোৱা খবৰ পালোঁ, খবৰ আহিল, তেতিয়া মই খুব কান্দা কাটা কৰিলোঁ যে মই কিজানি পঢ়িব নোৱাৰোঁ, কাৰণ আমি বামুণৰ ঘৰৰ বোৱাৰী। মই তেতিয়া বিয়া হৈছোঁ, 52 চনতে মোৰ বিয়া হৈছে, গতিকে বামুণৰ ঘৰৰ ছোৱালীয়ে ক'তো আৰু পঢ়িব দিব। গতিকে মই ৰিটায়াৰ্ড হ'ল মই 1997 চনৰ জুলাই মাহত, 31 জুলাই, বিয়া মাহৰি পৰা পিন্ধো মই চেণ্ডেল, এতিয়াও নিপিন্ধো। তাৰমানে তেতিয়াৰ দিনত ডাঙৰ মানুহৰ আগত চেণ্ডেল পিন্ধাটো এটা নিষেধ আছিল, গতিকে আমি সৰুতে বিয়া হ'লোঁ নহয়, গতিকে শহুৰ শাহুৰ লগতো চেণ্ডেল পিন্ধিব নহয়। কিন্তু মোৰ বিয়াত এযোৰ খৰম দিছিল, এতিয়া সেই খৰমযোৰ মই মানুহৰ লগত পিন্ধিব নোৱাৰোঁ। যেতিয়া ৰাতি ভৰি ধুওঁ তেতিয়া মই চেণ্ডেলযোৰ মানে খৰমযোৰ পিন্ধি বিচনালৈ যাওঁ, কিন্তু মই এতিয়ালৈ চেণ্ডেল পিন্ধা নাই, বোৱা কাপোৰ পিন্ধা নাই, মানে কিনা কাপোৰ মই পিন্ধা নাই, মই এতিয়া বোৱা কাপোৰে পিন্ধোঁ। আৰু মোৰ যিসকল হেডমাষ্টৰ আছিল অভি শৰ্মা, তাৰপিছত মই স্কুলতো উৰণি লওঁ, আৰু মোৰ যিবিলাক হেডমাষ্টৰ আছিল স্কুলৰ তেওঁলোকো মই ভাইহৰৰ নিচিনা জ্ঞান কৰিছিলোঁ। কিন্তু আজিকালিতো ভাইহৰ বোলা বস্তুটোৰ একো হেৰি নাই, তথাপি মই মূৰৰ কাপোৰ নুগুচাওঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।